যানজটে অতিষ্ঠ কৰিছে মহানগৰবাসীক। যানজটৰ পৰা পৰিত্ৰাণ বিচাৰি মেট্ৰো ৰেল বিচাৰিছে মহানগৰবাসীয়ে। মহানগৰবাসীয়ে নাপায় মেট্ৰো ৰেল। উত্তৰ পূবত দুৱাৰমুখ গুৱাহাটী মহানগৰ আজি যানজটৰ সমস্যাৰে ভাৰাক্ৰান্ত। মহানগৰৰ প্ৰতিটো পথতে আজি যানজট, কিন্তু এই সমস্যাৰ সমাধানৰ বাবে মেট্ৰো ৰেলৰ সুবিধা পাবনে মহানগৰবাসীয়ে? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ ক'লে, গুৱাহাটীত মেট্ৰো ৰেল অসম্ভৱ। মেট্ৰো ৰেলৰ ষ্টেচনৰ দূৰত্ব 3 কিলোমিটাৰ হ'ব লাগে। মেট্ৰো ৰেল হ'লে গুৱাহাটীবাসীৰ লাভ নহ'ব। এইখিনি জেগাত মেট্ৰো নচলে নহয়। চানমাৰীৰ পৰা গুৱাহাটী ক্লাবলৈকে হ'ল 2.5 কিলোমিটাৰ। 2.5 কিলোমিটাৰটো মেট্ৰো ষ্টেচনেই নহয়। গতিকে মেট্ৰোখন আনিলেও তাৰমানে কি, গুৱাহাটী ক্লাবত কোনোবা নামি চানমাৰীলৈকে খোজকাঢ়ি আহিব লাগিব। চানমাৰী আৰু গুৱাহাটী ক্লাবৰ মাজততো ষ্টেচন হ'ব নোৱাৰে। মেট্ৰো এটা ষ্টেচনত ডিষ্টেঞ্চ 3 কিলোমিটাৰ থাকে, আৰু 3 কিলোমিটাৰত আমাৰ গুৱাহাটীখন শেষেই হৈ যায়। গতিকে যদি আপুনি মেট্ৰো ৰেল আনে, উলুবাৰীত এটা ষ্টেচন হ'ব, এটা ষ্টেচন ভাঙাগড়ত হ'ব, এটা ষ্টেচন গণেশগুৰিত হ'ব, সেইটোতো আমাৰ মানুহক নালাগে। মূল গুৱাহাটীত সম্ভৱ নহ'ব মেট্ৰো ৰেল। ৰিং ৰোড হ'লে নিৰ্মাণ কৰিব পৰা যাব। ভূমি অধিগ্ৰহণ হ'লে বহু লোকে হেৰুৱাব ঘৰবাৰী। গতিকে সেইকাৰণে মেট্ৰো মেইন গুৱাহাটীত সম্ভৱ নহয়। যেতিয়া আমাৰ গুৱাহাটীত ৰিং ৰোড হ'ব, তেতিয়া ৰিং ৰোডৰ চাৰিওফালে মেট্ৰো হ'ব, আৰু ৰিং ৰোডৰ পৰা ভিতৰলৈ সোমাই অহাৰ বাবে মেট্ৰো হ'ব। গতিকে মেট্ৰোটো আমাৰ ভৱিষ্য দৰ্শন। কিন্তু যিখন আমি গুৱাহাটী বুলি কওঁ, গুৱাহাটী ক্লাব, চানমাৰী, জি এছ ৰোড, সেইখিনিতোতো মেট্ৰোৰ কোনো হেৰিয়ে নাই। আৰু মেট্ৰো ৰেলৱে ষ্টেচন বনাবৰ কাৰণে যিটো ভয়ংকৰ লেণ্ড একুইজিশ্যন লাগিব ষ্টেচন বনাবৰ কাৰণে, ইয়াতো মানুহৰ ঘৰে নাথাকিব। মুখ্যমন্ত্ৰীগৰাকীয়ে শনিবাৰে নিশা নিৰ্মীয়মান জু ৰোড উৰণ সেতুখনৰ কামৰ অগ্ৰগতিৰ বুজ লয়। তেওঁ সুন্দৰপুৰৰ পৰা জু ৰোড তিনিআলিলৈকে সেতুখনৰ ইমূৰৰ পৰা সিমূৰলৈ খোজকাঢ়ি কাম পৰিদৰ্শন কৰে। মহাপঞ্চমী তিথিৰ দিনা সন্ধিয়া 5 বজাত উৰণ সেতুখন মুকলি কৰাৰ লক্ষ্য লৈছে লোক নিৰ্মাণ বিভাগে। আজি প্ৰায় এক প্ৰকাৰ ক'ব গ'লে প্ৰায় 19 মাহৰ ভিতৰত আমি এই ফ্লাইঅভাৰখন নিৰ্মাণ সম্পূৰ্ণ কৰি উলিয়ালোঁ। আৰু পূৰ্বতে কোৱাৰ দৰে পঞ্চমী তিথিৰ দিনা, মহাপঞ্চমী তিথিৰ দিনা সন্ধিয়া 5 বজাত বা 5:30 বজাত আমি এই উৰণীয়া সেতুখন উদ্বোধন কৰিম আৰু গুৱাহাটীবাসী বা অসমবাসী ৰাইজৰ ওচৰত অৰ্পণ কৰিম। জোৰত উৰণ সেতুৱে আৰ্জি বৰুৱা পথৰ যানজট 20 বছৰলৈ নোহোৱা কৰিব। পথটোতে থাকিব মুঠ 7টা লেনৰ ব্যৱস্থা। এই উৰণীয়া সেতুখন নিৰ্মাণ হোৱাৰ লগে লগে আমাৰ সমস্ত আৰ্জি বৰুৱা ৰোডটো ট্ৰেফিকৰ জামৰ পৰা অন্ততঃ অহা 20 বছৰলৈ মুক্ত হ'ব পাৰিব। আৰু এই উৰণীয়া সেতুখন 3টা লেনৰ, অৰ্থাৎ 3খন গাড়ী অহা যোৱা কৰিব পৰা। ইয়াৰ 1টা লেন গীতা মন্দিৰৰ ফালে নামি গৈছে, আৰু তলতো আমি খুব যিটো আমি কেৰেজৱে বুলি কওঁ, তলতো আমাৰ ভাল কেৰেজৱে ওলাইছে। তলত দুইফালে আমি 2খন 2খন গাড়ী যাব পাৰিম, ওপৰত 3খন গাড়ী। গতিকে 7 লেন ৰাস্তা এটা, তেনেকুৱা এটা আমি ধাৰণা পাম ওপৰ আৰু তল লগ লগাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিশা 10:30ৰ পৰা প্ৰায় 1 ঘণ্টা ধৰি উৰণ সেতুখনৰ বিভিন্ন কামৰ পৰিদৰ্শন কৰাৰ লগতে বিভাগীয় বিষয়াসকলক যাৱতীয় নিৰ্দেশ প্ৰদান কৰে। আনহাতে মুকলিৰ বাবে সম্পূৰ্ণ সাজু হৈ উঠিছে উৰণ সেতুখন। কাষৰ ছাৰ্ভিচ ৰোডসমূহৰ মেৰামতি প্ৰায় সম্পূৰ্ণ হৈছে। ইফালে খুঁটা আৰু সেতুৰ কাষৰ দেৱালত নানা ধৰণৰ ছবি অংকনৰ কামো প্ৰায় সমাপ্ত হৈছে। বিগত 1 মাহ ধৰি এদল শিল্পীয়ে ছবি অংকন কৰাৰ কামত বিৰতি হৈ আছে। তলৰ খুঁটাসমূহত আছে উত্তৰ পূবৰ বিভিন্ন জীৱ জন্তুৰ ছবি, আনহাতে ওপৰত অংকন কৰা হৈছে অসমৰ জৈৱ বৈচিত্ৰ।
চেষ্টা মানে অসমৰ ধৰা হৈছে, কিন্তু নৰ্থ ইষ্টৰ কিছুমান জীৱ জন্তু ধৰি লওক ইয়াকতো আমাৰ অসমত পোৱা নাযায়, কিন্তু ছিকিমত পোৱা যায়। মানে ইয়াত দিয়া হৈছে তলৰ পিলাৰবিলাকত, কিন্তু ওপৰত ক্ৰেছবেৰিয়াবিলাকত ৰামধেনু আৰু অসমৰ প্ৰকৃতি যোনবিলাক গাঁৱলীয়া সমাজ হওক তাৰ ওপৰতে কৰা হৈছে। আমাৰ প্ৰায় সোনকালে হ'ল হেঁতেন, মাজতে বতৰটো বেয়া কৰিলে, এমাহ হ'বলৈ হ'ল, কিন্তু তাৰ আগতে হ'ল হেঁতেন, বতৰটো কাৰণে অলপ দিগদাৰ দিলে। আৰু আমি ৰাতি কৰি থাকোঁতে ওপৰ বৰষুণ পৰে, আকৌ সেইখিনি বিয়পি যায়, আমি আকৌ এদিন কৰিব লাগে। ভিডিঅ' জাৰ্নেলিষ্ট জিন্টু মণিৰ সৈতে মৃদুল ৰেখাৰু, এন বি নিউজ।